অম্বুবাচীৰ সময়ত মা কামাখ্যা দেৱী মন্দিৰ কিয় বাহিৰৰ পৰা দৰ্শন কৰিব লাগে এইবাৰ অম্বুবাচী মেলাৰ সময়ত আপুনি কি কৰা উচিত নীলাচল পাহাৰত থকা কামাখ্যা মন্দিৰত এনে এক শক্তি আছে য'ত বছৰৰ এটা মাহৰ তিনিটা দিন দেশ বিদেশৰ সাধু সন্য়াসীয়ে ভৰি থাকে য'ত ক'লা যাদু আৰু ভয়ংকৰ তন্তমন্ত স্থান হিচাপে গণ্য কৰা হয় কিন্তু এই ভিডিঅ'টোত এনে কিছুমান কথা আমি আলোচনা কৰিম যি বিষয়ে হয়তো আপোনালোকে এতিয়ালৈকে শুনাই নাছিল এই বছৰত বাইশ জুনৰ পৰা ছাব্বিছ জুনলৈ কামাখ্যা ধামত হব অম্বুবাচী মেলা এইবাৰ বাইশ জুনৰ দুপৰীয়া মিনিটত অম্বুবাচী প্ৰবৃত্তি আনহাতে ছাব্বিছ জুনত পুৱতি নিশা তিনি বজাত অম্বুবাচী নিবৃত্তি সেই সময়ছোৱাত বিধৱা ব্ৰহ্মচাৰী আৰু ব্ৰাহ্মণসকলে ৰন্ধা বঢ়া বন্ধ কৰে অম্বুবাচী এক সপ্তাহ পূৰ্ণ হোৱা দিনা ঘৰৰ সকলো বাচন বৰ্তন কাপোৰ কানি আদি ধুই লোৱা হয় সেই সকলো শুদ্ধিৰ কাম কৰাৰ পাছত আৰু প্ৰয়োজনীয় ৰীতি নীতিসমূহ সম্পূৰ্ণ কৰাৰ পিছত কামাখ্যা দেৱীক প্ৰাৰ্থনা কৰা হয় সকলোবোৰৰ পাছত দেশ বিদেশত থকা মঠ মন্দিৰত প্ৰৱেশ কৰাটো অম্বুবাচী চোৱা আৰু দুৱাৰসমূহ ঘৰুৱা নীতি নিয়মৰ ক্ষেত্ৰত মাটিত কোনো ধৰণৰ ঘৰুৱা সামগ্ৰী যেনে লোহাৰ টেঙা আচাৰ জাতীয় সামগ্ৰী ৰখাটো উচিত নহয় অম্বুবাচী সময়ত কামাখ্যা মন্দিৰ বাহিৰৰ পৰা দৰ্শন কৰিব লাগে কামাখ্যালৈ গৈ সাধু সন্য়াসীবোৰক ফল মূল দান কৰিব লাগে অম্বুবাচীৰ সময়ত দুখীয়া লোকসকলক সহায় কৰিব লাগে এই সময়ছোৱাত এৱা গাখীৰ খালে বছৰটোলৈ সৰপৰ ভয় নাথাকে অম্বুবাচীৰ সময়ত গাখীৰ আৰু আম খালে বছৰটোৰ সকলো বাধাই দূৰ হয় বুলি বিশ্বাস কৰা হয় অম্বুবাচীৰ চাৰিদিনত আমি আমিষ খাদ্য খাব নালাগে ইয়াৰ পৰিৱৰ্তে নিৰামিষ খাদ্য খাব লাগে যদি আপুনি পাৰে এই অম্বুবাচীৰ সময়খিনিত উপবাসে থাকিলে আপোনাৰ ওপৰত মা কামাখ্যাৰ আশীৰ্বাদ থাকিব অম্বুবাচীৰ সময়ত আপোনাৰ গৃহত থকা মন্দিৰৰ দুৱাৰ বন্ধ কৰি ৰাখিব লাগে দেৱীৰ মূৰ্তি মুখ দৰ্শন কৰিব নালাগে এই সময়ছোৱাত ঘৰত থকা দেৱীৰ প্ৰতিমা ৰঙা কাপোৰেৰে ঢাকি ৰাখক অম্বুবাচীত বৃক্ষৰোপণ আৰু মাটি খন্দা আদি কাৰ্য কৰিব নালাগে এই সময়ছোৱাত আপুনি বা পৰিয়ালৰ লোকক বা আপোনাৰ দূৰ সম্পৰ্কীয় লোকক মাটিৰ কিনা বেচাৰ ক্ষেত্ৰত কোনো সঁহাৰি নজনাব বা তেওঁলোকক ঘৰৰ মাটি কিনা বেচা কৰিবলৈ নিদিব যদি আপুনি অম্বুবাচীৰ এই নিয়মসমূহ সঠিকভাৱে পালন কৰে কৰে তেন্তে আপোনাৰ জীৱনৰ পৰা অপশক্তি আঁতৰি যাব কিন্তু আপুনি এই পবিত্ৰ দিনকেইটাত কি কৰিব এই সময়ছোৱাত কামাখ্যা দেৱীৰ ঋতুৰ শ্ৰাৱণ হয় আৰু সেয়েহে মন্দিৰৰ দুৱাৰ বন্ধ কৰি ৰাখে পুৰোহিতসকলে কিন্তু এই সময়ছোৱাত মাতাৰ শক্তি পৃথিৱীত বিৰাজমান হৈ থাকে আৰু এই সময়ছোৱাত মাতাৰ শক্তি আপুনি পলকতে আহৰণ কৰিব পাৰে যি শক্তিৰ বাবে আপুনি এবছৰ ধৈৰ্য ধৰিব লাগে সেই শক্তি তিনিদিনত আপুনি মাতাৰ পৰা লব পাৰে ভাল ফল পাবলৈ বা আপোনাৰ লক্ষ্যত উপনী হবলৈ অম্বুবাচীৰ এই তিনিদিন আপুনি কি কৰিব অম্বুবাচী আচলতে ঋতুস্ৰাৱনৰ ধাৰাটোৰ পৰাই আহিছিল বিশ্বাস কৰা হয় যে এই সময়ত মাতৃ প্ৰকৃতি বা ধীতিশ্ৰাৱন হয় গতিকে এই সময়ছোৱাত পবিত্ৰ আৰু গুৰুত্বপূৰ্ণ সময় বুলি গণ্য কৰা হয় অম্বুবাচীৰ সময়ত এই ভিডিঅ'টোত কোৱা কথাসমূহ যদি মানি চলে তেন্তে ঘৰ পৰিয়ালৰ সুখ শান্তি আৰু প্ৰগতি বৃদ্ধি হ'ব অতদিনে ৰৈ থকা কামবোৰ লাহে লাহে সফল হ'বলৈ ধৰিব ভাগ্যৰ দুৱাৰ খোল খাব আপোনাৰ লগতে আপোনাৰ পৰিয়ালৰ সুখ শান্তি বৃদ্ধি পাব বাধা আঁতৰিব আনহাতে আপোনাৰ আৰ্থিক উন্নতি নিশ্চিত কৰিবলৈ এই সময়ছোৱাত কি কি কৰিব লাগে সেই বিষয়ে আমি জানি লোৱাটো জৰুৰী এই সময়ছোৱাত আৰ্থিক দিশৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰে অম্বুবাচীৰ তিনিটা দিন উপবাসে থাকিব লাগে থাকিলে বৈবাহিক জীৱন মধুৰ হয় আৰু ঘৰ পৰিয়ালত সম্পদ অৰ্জনৰ বাবে ধন অহাৰ ৰাস্তা মুকলি হয় স্বামী স্ত্ৰীয়ে একেলগে উপবাস কৰিলে প্ৰেম পৰিয়ালৰ মাজত বুজাবুজি বৃদ্ধি পায় ফলত এই সময়ছোৱাত প্ৰতিপত্নী একেলগে উপবাসে থাকিলে ভাল ফল পোৱা যায় অম্বুবাচী আছে আচলতে শক্তিৰ উৎসৱ বা নাৰী শক্তি বৃদ্ধিৰ উৎসৱ এই সময়ত কামাখ্যা দেৱীৰ পবিত্ৰ গুহাৰ পৰা পানী ওলাই আহে যাক দেৱীৰ তেজ বুলি কোৱা হয় এই সময়ছোৱাত মন্দিৰৰ কোনো পূজা পাঠ নাথাকে কিন্তু এই সময়ছোৱাত কামাখ্যা অতি পবিত্ৰ বুলি গণ্য কৰা হয় এই সময়ছোৱাত কামাখ্যা দেৱীৰ মন্ত্ৰ বা পূজাপাঠ কৰা উচিত এনে কৰিলে আৰ্থিক সংকট শীঘ্ৰেই দূৰ হয় লগতে ৰঙা ফুল বা ৰঙা চন্দন দান কৰিলে ব্যৱসায় আৰু চাকৰি উন্নত হব পাৰে এই সময়ছোৱাত মহিলা সন্মান কৰা আৰু উপহাৰ দিয়াটো উচিত অম্বুবাচীত যদি ঘৰৰ বোৱাৰী মহিলাক উপহাৰ দিয়ে পৰিয়ালত শান্তি আৰু মাতা লক্ষ্মী ঘৰলৈ প্ৰৱেশ কৰে এই সময়ছোৱাত আৰ সহায় কৰিলে জীৱনৰ সকলো সমস্যা দূৰ হয় কামাখ্যা মন্দিৰৰ পৰা অনা পানী ঘৰত ছটিয়াব লাগে বা কামাখ্যা মন্দিৰৰ পৰা অনা মাটিও এই সময়ত ঘৰত ছটিয়াব লাগে অম্বুবাচীৰ সময়ত কামাখ্যা ধামৰ পৰা অনা পানী বা মাটি ঘৰৰ ভিতৰত ছটিয়াই দিলে অশুভ শক্তি আঁতৰি যায় এনে কৰিলে আপোনাৰ গৃহলৈ পবিত্র শক্তির আগমন হয় আৰু যাৰ ফলত ঘর খন ধনে ধনে উপি পড়ে এই তিথিত শুদ্ধ মনে ধ্যান তেতিয়া ভাল ফল পোৱা যায় বুলি বিশ্বাস কৰা হয় প্রিয় দর্শক আশা কৰিম আজিৰ ভিডিওটে আপনার কিঞ্চিত হলে উপকৃত কৰিব যদি ভিডিওটি চাই ভাল লাগিল হ'লে এটা লাইক কৰি আন দশজন উপকৃত হওয়াক ভিডিওটি শেয়ার করে দিবলৈ একবারে নাপাহৰিব ধন্যবাদ